আমার এইফালে ধুনীয়া ধুনীয়া ছোৱালী কেইজনী তোমালোককো দেখি আছো, ভাল লাগিছে। আৰু এইফালৰ পৰা এইফালেও দেখি আছো, বৰ ধুনীয়া লাগিছে। অকণমান লাহে লাহেকে এই দূৰলৈ দেখিছো, দেই দেখিছো, সকলোকে দেখা পাই আছো মই ইয়াৰ পৰা ধুনীয়াকে। লাহে লাহে পোহৰ হ'ব আৰু ভালকে দেখাবা, সহযোগ কৰি যাব সুন্দৰকে। আৰু ইয়াৰ পিছতে পুনৰ এটি নিজৰ গীত গাবলৈ লৈছোঁ, আৰু সেই গীতটি দূৰে দূৰেতকৈ এবছৰ পুৰণি, কাৰণ দূৰে দূৰে কৰাৰ তাৰ আগৰ বছৰ কৰিছিল এটি গীত। আৰু সেই গীতটিও বৰ মৰমেৰে আপোনালোকলৈ মই নিজে লিখিছিলোঁ, সুৰ কৰিছিলোঁ, আৰু সংগীত কৰিছিলে ৰেক্স বড়ো। আৰু গীতটি মোৰ কাৰণে অকণমান বিশেষ, কিয়নো সেই গীতটিৰ লগত অকণমান মোৰ আৱেগবোৰ বেছিকৈ জড়িত হৈছে, কিয়নো সেই গীতটিত অভিনয় কৰিছিলে মোৰ খুব মৰমৰ বন্ধু, বৰ্তমান এই পৃথিৱীৰ পৰা তেওঁ বিদায় ল'লে, কিশোৰ দাস। আৰু কিশোৰ যেতিয়াৰ পৰা আমাৰ মাজত, আমাক এৰি যেতিয়াৰ পৰা গুচি গ'ল, তেতিয়াৰ পৰা সেই গীতটিৰ লগত অকণমান আৱেগিকভাৱে বেছিকৈ জড়িত হৈ পৰিলোঁ। গীতটি শুনিলে তালে মনত পৰে, আৰু কিশোৰ য'ত আছে তাৰ পৰাই আমাক আশীৰ্বাদ কৰক, তাৰ আত্মাই সদগতি পাওক। আৰু মই প্ৰত্যেকখন মঞ্চৰ পৰাই মোৰ হৈ আৰু সেই অঞ্চলৰ সমূহ দৰ্শকৰ হৈ সেই গীতটি প্ৰত্যেকখন মঞ্চৰ পৰাই মই কিশোৰক উচৰ্গা কৰি আহিছোঁ, আৰু আপোনালোকৰ মঞ্চখনৰ পৰাও মই এই গীতটি মোৰ ফালৰ পৰা আৰু আপোনালোকৰ ফালৰ পৰা কিশোৰৰ বাবে উচৰ্গা কৰি গাবলৈ লৈছোঁ। সৰু সৰু মান অভিমানেৰে লিখিছিলোঁ গীতটি, আপোনালোকে যদি শুনিছে সহযোগ কৰিব, আৰু কিশোৰৰ সদায় যাতে আমাক আশীৰ্বাদ কৰি থাকে আৰু সি ভালে থাকে য'ত আছে তাকে কামনা কৰিব। গাব পাৰি পাৰিনে সন্ধ্যাব? যদি মই তোকে কওঁ তোকে মোৰ মানিলো, বুকুতে ৰাখিমে তই মানিবি, যদি তোক ঘৰতে জোৰে কৈ কৈ পাওঁ খাবতি ফুচুলাম তই মানিবি, তাহলে চাপি গ'লে মান অভিমানবিলাক বৰ ইয়াত গধুৰকৈ আছে, সহযোগ কৰিব। সকলো বুজি নাপাব
দি যাবচোন বঢ়িয়া থাকিবা দেই বৰ কষ্টেৰে ডেৰ ঘণ্টামান মেকআপ কৰি আহিছোঁ ল'ৰাবোৰ গ'লেগে বেয়া লাগিব মোৰ ইয়াৰ পিছতে এইবাৰ কি গাওঁ বিহু ঠিক আছে অলপ পুৰণি বিহু গীত আৰু দুই এফাকিমান পুৰণি অসমীয়া গীত আৰু দুই এফাকি ডক্টৰ ভূপেন হাজৰিকাদেৱৰ গীত সন্নিৱিষ্ট কৰি অকণমান ব্যতিক্ৰমকে আপোনালোকৰ বাবে প্ৰস্তুত কৰিছিলোঁ এইবাৰ গাই চাওঁ গীতটি আপোনালোকে কেনেকুৱা পায় যদি গীতটি বিহু পায় অকণমান বিহু নাচি দিব গাব পাৰি ঠিক আছে আজি অকণমান মই কথা পাতি এনেই ভাল লাগে আজি কথাবিলাক অকণমান কমকৈ পাতোঁ যিহেতু সময় আজি দেৰিকৈ উঠিছোঁ গতিকে যিমান পাৰোঁ অকণমান বেছিকৈ দুটিমান গীত গাই থৈ যাবলৈ পালে ভাল লাগিব ঠিক আছে বিহু সকলোৱে নাচিব জানে আমি উজনি কিয় নাজানো হয়নে ঠিক আছে গাইছো অসম দেশৰ বাকী চাৰি চৌপাৰি
छोटो छोटो छोकरी बड़ो बड़ो टोकरी नरम सबुज पता टले डप डप जवान मुंडा राखी दे करे लप लप छोटो छोटो बुकु खोना करे ढक ढक की भाभी ओई हमार सहेली मने राख मोरी नाम से आमे बिहु गावो जानो ए हाहे हो सोरी पई चलो चलो कोई रोशन हुई रोशन हुई